আজি যিখন কিতাপৰ কথা ক'ব ওলাইছোঁ সেইখন এখন কবিতাৰ কিতাপ, অলপ পুৰণি কবিতাৰ কিতাপ, মানে প্ৰকাশ হোৱা দিন হ'ল। মই কিতাপখন কিনিছিলোঁ 2008 চনত। ইয়াত লিখা আছে নৰ্থ ইষ্ট বুক ফেয়াৰ 2008, আৰু কিতাপখনৰ প্ৰকাশ হৈছিল প্ৰায় 2003 চনত। কিতাপখন মই দেখাই দিছোঁ, দিনবোৰ সলনি নহ'ল, স্বনিৰ্বাচিত কবিতা সংকলন, নলিনীধৰ ভট্টাচাৰ্য, প্ৰকাশ কৰিছে অন্বেষাই। আমি বুলি কওঁতে মই যিবিলাক কবিতা পঢ়ি ভাল পাওঁ সেই কবিতাবিলাকৰ ভিতৰত অন্যতম হ'ল নলিনীধৰ ভট্টাচাৰ্যৰ কেইটামান কবিতা। আমি যিসকলে নলিনীধৰ ভট্টাচাৰ্যৰ কথা জানো তেওঁলোকে জানে তেওঁৰ কবিতাৰ কথা, কবিতাৰ গুৰুত্ব। তেওঁৰ কেইটামান বিখ্যাত কবিতাৰ ভিতৰত এটা হ'ল ননী আছনে ঘৰত, এই কবিতাটো মই মাতি দিম। তাৰোপৰি আৰু অন্যান্য কবিতা আছে, আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই কবিতাবোৰ পঢ়িলে আমি অসমীয়া সমাজ জীৱনৰ কেতবোৰ গুৰুত্বপূৰ্ণ দিশৰ কথা অনুধাৱন কৰিব পাৰোঁ। এই কিতাপখনৰ আগকথা লিখিছে আন এগৰাকী প্ৰখ্যাত কবি সমালোচক হিৰণ্যনাথ দত্ত ডাঙৰীয়াই। তেওঁ এই আগকথাত এটা চমু পৰিচয় দাঙি ধৰিছে কবিতাবোৰৰ, বিশেষকৈ নলিনীধৰ ভট্টাচাৰ্যৰ কবিতা সম্পৰ্কে। তেওঁ লিখিছে, প্ৰধানকৈ অসমখনৰ কথা কবিৰ চকুৰ আগত আছে যদিও কবিৰ দৃষ্টি দূৰ দূৰণিলৈকে প্ৰসাৰিত। মহাত্মাৰ মাহাত্ম্যৰ বোধনৰ উপৰিও আন একোটাহত কবিতাত কবিয়ে তেনে সাধাৰণ খেতিয়ক এজনৰ গৰিমাৰ বিষয়েও লিখিছে, কাৰণ কৃষিকৰ্ম উজ্জীৱনৰ চিৰ উজ্জ্বল প্ৰক্ৰিয়া। এনেধৰণৰ কথাক আধাৰ হিচাপে লৈ কবিতাবোৰ লিখা হৈছে। কবিতাবিলাকৰ যদি মই শিৰোনাম কেইটামান কওঁ, তেওঁৰ কবিতা নপঢ়া মানুহেও এটা ধাৰণা কৰিব পাৰিব বুলি মই ভাবোঁ। মই কবিতা কেইটামানৰ শিৰোনাম কৈ দিছোঁ এনেকুৱাকৈ, যে চেনিমৰা বাগিচাৰ চিঠি, মৰাণঘাটৰ স্বপ্ন, কাচনমতি শপতৰ চিঠি, চিলনীৰ সাধু, মঘাই উজাৰ সোঁৱৰণত, গুৱাহাটী মৰিশালি য'ত চেৰাশালী হয় ইত্যাদি, বা অৰণ্যত খমাল লৰা, বিষ্ণু ৰাভালৈ, বকুলবনৰ কবিলৈ শ্ৰদ্ধাঞ্জলি, প্ৰিয়তমা ননী আছনে ঘৰত, মই এজন বুঢ়া মানুহ, কাৰাগাৰ, জয়সাগৰৰ হাঁহজাক, অসমীয়া জোন, এটি ভ্ৰূণৰ প্ৰাৰ্থনা, মহানগৰ অৰণ্য হল ইত্যাদি ইত্যাদি। আৰু কবিয়ে নিজেও এই সংকলনত এটি আগকথা লিখিছে, মই ৰুজদিয়ে কোৱা মাজজাতিৰ শিশু নহয়। চলমান ৰুজদিৰ যিখন বিখ্যাত উপন্যাস মিডনাইট চিলড্ৰেন, তেওঁ খুব সুন্দৰভাৱে প্ৰথম বাক্যটোতে আকৰ্ষিত কৰিব পাৰিছে, আকৰ্ষিত কৰিছে, আচলতে পাৰিছে বুলি ক'লে ভুল হ'ব, আকৰ্ষিত কৰিছে আমাক পঢ়ুৱৈসকলক। অৱশ্যে সেইটো মানে আকৰ্ষণটো আহিবৰ কাৰণে আমি চলমান ৰুজদিৰ মিডনাইট চিলড্ৰেনখনৰ কথা অলপ জানিব লাগিব। তেওঁ নিজে লিখিছে, স্বাধীনতা লাভৰ প্ৰায় 25 বছৰৰ পূৰ্বেই মোৰ জন্ম হৈছিল। তেওঁ লিখিছে, গান্ধী হত্যাই আমাৰ হৃদয় বিদীৰ্ণ কৰিছিল, এই হত্যা নোহোৱাকৈও থাকিবলৈ পাৰিলেহেঁতেন, অনিবাৰ্য নাছিল এই ঘটনা, কিন্তু ঘটনাটো ঘটিল। ধৰ্ম আৰু আদৰ্শৰ নামত মানুহ ইমান সংকীৰ্ণ হয় কিয়? ইতিহাস হয়তো এনেকুৱাই হয়, ইতিহাস বৰ নিষ্ঠুৰ। আৰু মই নিজে ইতিহাসৰ ছাত্ৰ কাৰণে ইতিহাস বুলি ক'লে মোৰ ভাল লাগি যায়। আমি যেতিয়া ইতিহাস অধ্যয়ন কৰোঁ, ইতিহাস অধ্যয়ন কৰিলে আমি ভাল বেয়া এই কথাবিলাক নাচাই সত্যটো প্ৰকাশ কৰিব লাগে, যিটো ইতিহাসৰ মূল কথা, যে ইতিহাসে সত্যটো দাঙি ধৰিব লাগে। মোৰ নিজৰ ভাল লগা তথ্যখিনি ব্যৱহাৰ কৰি মোৰ নিজৰ বেয়া লগা তথ্যখিনি বাদ দি ইতিহাস লিখাটো ভাল ইতিহাস নহয়, যিটো কাম বহুতে কৰিব বিচাৰে। যি নহওক, তেওঁ আৰু লিখিছে, খুব সূক্ষ্মভাৱে চালে আমি দেখিম যে আমাৰ দেশৰ এতিয়াও কোনো পৰিৱৰ্তন হোৱা নাই। বিজ্ঞান প্ৰযুক্তি অথলে গৈছে, মানুহ এতিয়াও অন্ধবিশ্বাসী। শিক্ষিত আৰু বিজ্ঞানীসকলৰ বহুতৰে হাতত গ্ৰহৰত্নই শোভা কৰে। তদুপৰি
আৰ্থিক বৈষম্যও বাঢ়ি গৈছে। এই কথাখিনি তেওঁ কেইবাবছৰ আগতে লিখা, আৰু যদি আমি এতিয়া চাওঁ যোৱা কেইটামান বছৰ আগৰ অক্সফাম ৰিপৰ্ট বা অন্যান্য ৰিপৰ্টবোৰ ওলাই আছে, কেনেধৰণে ভাৰতবৰ্ষত আৰ্থিক বৈষম্য দিনে দিনে বাঢ়ি গৈ আছে। বিশ্বায়নে সম্প্ৰতি বজাৰ অৰ্থনীতিৰ সৃষ্টি কৰি সামাজিক চিন্তাৰ ঠাইত ব্যক্তিগত ভোগবাদী উচ্চাকাংক্ষাৰ বিশৃংখলাময় সৰ্পিল বাট মুকলি কৰিছে। সংস্কৃতিও এতিয়া পণ্য হৈ পৰিছে। আমি আজি কবিতা লিখোঁ কাকতৰ সাহিত্য চৰাৰ নিৰ্দেশত। কবিতা চুটি হ'ব নে দীঘল হ'ব সেইটো ঠিক কৰি দিব চৰাৰ সম্পাদকে। কবিয়ে দুটামান পইচা আশা কৰে, যদি নাপায় কোনো কথা নাই, নাম যশ বাঢ়িবতো। নিজক আমি এই প্ৰশ্নটো নকৰোঁ, হোৱাট ইজ ইন এ নেইম, হোৱাট ইজ ইন এ নেইম, নামত কি আছে। তেওঁৰ মোৰ একাষাৰৰ প্ৰথম পেৰেগ্ৰাফৰ মূল কথাখিনি মই ক'লোঁ, ভাবিবলগীয়া কথা। আৰু সেইকাৰণে তেওঁৰ কবিতাবোৰ পঢ়িলে আমাৰ মনত কেতবোৰ চিন্তা জাগ্ৰত হয় বা নতুন চিন্তা আহে, নিজকে প্ৰশ্ন কৰিবলৈ সুবিধা পাওঁ। কবিয়ে অন্যান্য বহু কথা লিখিছে, মই এটা খুব সুন্দৰ কথা লিখিছোঁ মই, কবিতাৰ বুৰঞ্জী সংবেদনশীলতাৰ বুৰঞ্জী, ইয়াত প্ৰয়োজন হয় অনুভূতি আৰু সংগীতৰ। অনুভূতি আৰু সংগীত নাথাকিলে বোধহয় কবিতা নহয়, সি হ'ব পশ্চিমীয়া আলোকৰ ভাষাত এণ্টি পয়েট্ৰি। এতিয়া কথাটো হ'ল, তেওঁৰ কিছুমান কথা কোনোবাই গ্ৰহণ কৰিব পাৰে নকৰিবও পাৰে, সেইটো বেলেগ কথা। কিন্তু আমি তেওঁৰ কথাবিলাক বিশ্লেষণ কৰিবতো পাৰোঁ। এইখিনিতে এটা ডিছক্লেমাৰ দি থৈ দিলে ভাল হ'ব, মই সাহিত্যৰ ছাত্ৰ নহয়, কবিতাৰ যিটো সাহিত্য সমালোচনা সেইটো কৰিবলৈ মই ট্ৰেইনড নহয়, সেই শিক্ষা মই লোৱা নাই, আৰু মই টেকনিকেলি চাউণ্ডো নহয়। কবিতা পঢ়ি ভাল পাওঁ কিছুমান কবিতা, আৰু কিছুমান কবিতা মই বাৰে বাৰে পঢ়িবলৈ ভাল পাওঁ। যি নহওক, গোটেইখিনি কবিতাৰ কথা ক'বলৈ সম্ভৱ নহয়, মই জাষ্ট কিতাপখনৰ কথা ক'ব বিচাৰিছোঁ। আৰু কিতাপখন এতিয়া বজাৰত উপলব্ধ হ'বনে নহয় সেই কথাও মই নাজানো, তথাপিতো কোনোবাই যদি কিতাপখন পায়, কিতাপখন নাপালেও নলিনীধৰ ভট্টাচাৰ্যৰ আন কবিতাবোৰ পঢ়ি চাব পাৰে। তেওঁৰ এটা বিখ্যাত কবিতা ননী আছনে ঘৰত মই মাতিম বুলি কৈছিলোঁ, এই কবিতাটো মই মাতি দিম। মাতি দিওঁতে অলপ আবৃত্তিৰ দৰে হ'ব পাৰে, যদিও মই আবৃত্তি কৰিব নাজানো। ননী আছনে ঘৰত, ননী আছনে ঘৰত, বতাহজাকত তেজৰ চিটিকনি আহি আছে। ননী আছনে ঘৰত, ক'ব পাৰোনেও তেজৰ চিটিকনি পৰি আছে ঘৰত বিছনাত, পৃথিৱীত তেজ, তেজৰ দাগ। এই বাউলী বতাহত কেনে গলি অসুন নাজানো নেকি, সিহঁতে আলহী সোধে এপিয়লা তৰুণ তেজেৰে। তয়ো যদি সজাও টেবুলত ভালপোৱাৰ সলনি তেজ, থাকিবনে মধুভকতৰ টোকাৰী। মোৰ আফালি চকুৱে ক'ত, নেদেখ নেকি তেজৰ বৰষুণত সকলো শিল হৈ গৈছে। মই সাগৰলৈ বুলি পাতি পাৰি থৈছোঁ, তই চোতালৰ নিয়ৰ কণাকো নিচিনা হ'লি, মোৰ হয়ো তই মোৰ নহ'লি। উভতি নেচালি, কথা নুশুনিলি, কিমান ক'লো কাণ পাতি শুন সাগৰ তলিৰ মাত, গছে গছে ফুলৰ শৰাই চা, গধূলি সন্ধিৰ ছাঁ পোহৰত গাটো এবাৰ তিয়া। কেনেকৈ পাহৰো তোক, তই যে মোৰ পেটমোচা, দুখৰ নিশা তোক এতিয়াও ৰিঙিয়াওঁ। ননী আছনে ঘৰত, ক'ব পাৰোনেও মোৰ চকুযোৰ মোৰ চচমাতকৈও পুৰণি হৈ গৈছে। সঁচাক সঁচা বুলি ক'বলৈ বল নাইকিয়া হৈছে, মোৰ ওঠ হেতা পৰিছে, পুৰণি বিষবোৰ উকাইছে। চালে চালে লগা ঘৰত সখীৰ জ্বৰ,
মই মাত এষাৰকে দিব পৰা নাই। তোৰ শৰীৰত কি গজিছে অননি, নেজ নে মাংসপেশী, কি ফুটে লম্ভিছে তোক, খতাশুৰ সময়ে তোৰ কাণত কি বিষ ঠালিছে, কিয় পাহৰিছ অহিৰ ভৈৰৱ। কি ভাবিছিলো জান, বুকুৰ পোহৰতে বাটটো পাবি, পাবিগৈ সাগৰখনো, তই সোণালী মাছ সাঁতুৰিবি নাচিবি। কি ভাবিছিলো জান, তয়েই চাকিটো জ্বলাবি, এতিয়া চাকি জ্বলাইছে ৰাতিৰ ভূতে, তেজমুয়ে ধৰিছে মুখ, বুতলা শব্দবোৰ সৰি পৰিছে, অঁকা ছবিখন মচ খাইছে, এন্ধাৰে হুমি আহিছে, শিয়ালটো সাৰে আছে, তাৰ চকুপানীত উটি অহা মৰাশত তই মনিবি কেনেকৈ অননি, সেনাপতিবোৰক কেনেকৈ চিনিবি, কেনেকৈ কবি তই পাপৰ ভাগি নহ'ব। তই যে মোৰ পেট মোচা, দুপৰ নিশা এতিয়াও ৰিঙিয়াওঁ, ননি আছনে ঘৰত, ক'ব পাৰনে অ গোটেইখন তেজ, তেজৰ দাগ। তই উভতি আহ শুন, সূতাডাল নিছিঙিবি, মাজনিশাও দুৱাৰ খুলি থৈছো, তই মৰুভূত সোমাইছগৈ, তাত নৈ শুকাই, আহ অ উভতি আহ, কোনেও নুশুনা উচুপনিবোৰ শুনহি, তই আহিলে শব্দবোৰ আকৌ বুটলিম, ছবিখললৈ আদৰি আনিম এজন কবি, বুকু পোহৰ কৰি আহ অ উভতি আহ, বালি ফালি উলিয়াওঁ হেৰুৱা নৈ, তয়ে ময়ে আকৌ এবাৰ পাতিতো পাৰোঁ, আহ অ ননি আহ। আবৃত্তিৰ দৰে হৈছে মানে নাজানো, মোৰ খুব প্ৰিয় কবিতা এইটো, এটা এটা সময়ত মুখস্থ আছিল, এতিয়া পাহৰিছোঁ অলপ অলপ। আৰু অন্যান্য কবিতাবিলাকৰ ভিতৰত এটা খুব জনপ্ৰিয় কবিতা, চেনিমৰা বাগিচাৰ চিঠি। এই কবিতাটোৰ প্ৰথম মই দেখিছিলোঁ, মোৰ মনত আছে, মই যেতিয়া কলেজত আছিলোঁ, কবিতা আবৃত্তি প্ৰতিযোগিতাৰ বাবে নিৰ্বাচিত কবিতা আছিল কোনো এটা বছৰত, 2008 চনমানত হ'ব মানে কটন কলেজত এই কবিতাটো। তেতিয়া মই ইমান নাজানিছিলোঁ কবিতাটোৰ কথা, পিছত কবিতাটো পঢ়ি মোৰ ভাল লাগিল, যদিও মই আবৃত্তি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা নাছিলোঁ, মই নটিছ বৰ্ডত দেখিছিলোঁ যে এই কবিতাটো নিৰ্বাচিত কৰা হৈছে। খুব সুন্দৰ কবিতা, চেনিমৰা বাগিচাৰ চিঠি। মই মাতি দিবলৈ মন আছিল কিন্তু সময় নাই বা মতাটো চাগে উচিত নহ'ব। আমাৰ আগ্ৰহীসকলে কবিতাটো পঢ়িলে ভাল পাব বুলি মই দৃঢ় বিশ্বাসী। আৰু অন্যান্য কবিতাবোৰ, হাত কোন আহিছেও সেয়া, পিতৃতৰ্পণ, দীপান্বিতা, এনেধৰণে মানে বৰ ভাল ভাল কবিতা। বিষ্ণু ৰাভালৈ বুলি এটা খুব সুন্দৰ কবিতা, এইটোও মোৰ ভাল লাগে। তাত লিখিছে মানে এটা এটা লাইন এটা আছে, তুমিতো জানাই চহৰে গিলিছে তোমাৰ প্ৰিয় গাঁৱৰ আম কঁঠাল লখিমী ডুলি, চাবনো কিমান চহৰ গাঁৱৰ গাঁঠি চিঙাৰ সৰ্বনশীয় দিন। এনেকুৱা ধৰণৰ বৰ ভাল লগা কিছুমান শাৰী আছে, লাইন আছে, আৰু কবিতা পঢ়িলে ভাল লাগে, ডেটছ অল। আৰু বাকী কবিতাৰ সম্পৰ্কে অন্যান্য মানুহৰ বিভিন্ন ব্যাখ্যা আছে, সেয়া বেলেগ কথা। আৰু মই ভাবোঁ যে আগ্ৰহী পঢ়ুৱৈসকলে, বিশেষকৈ মোৰ, মই যিহেতুকে ছাত্ৰ ছাত্ৰী কেন্দ্ৰিক কথাই ক'বলৈ ভাল পাওঁ, মোৰ ছাত্ৰ ছাত্ৰীসকলে যদি ইচ্ছা কৰে এইবোৰ কবিতা পঢ়ি চাব পাৰে। কিছুমান কবিতাই মনটো ভাল লগায় আৰু চিন্তা কৰিবলৈ সুযোগ দিয়ে, আমি তেনেকুৱা কবিতা পঢ়া উচিত। আজি এই কিতাপখনৰ কথা ক'লোঁ, আশা কৰোঁ আপোনালোকে ভাল পাব। থেংক ইউ।